দুখ আমাৰ। পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ স্বীকাৰোক্তি। কাৰ্গিল যুদ্ধৰ বাবে পাকিস্তানে দায়ী। পাকিস্তানে উলংঘা কৰিছিল লাহোৰ ঘোষণাপত্ৰ। লাহোৰ ঘোষণাপত্ৰ উলংঘা কৰাৰ বাবে হৈছিল কাৰ্গিল যুদ্ধ। 1999 চনত হোৱা কাৰ্গিল যুদ্ধক লৈ এই স্বীকাৰোক্তি কৰিলে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা সাহসীয় পাকিস্তান মুছলমান লীগ নৱাজৰ মুৰব্বী নৱাজ শ্বৰীফে। 1999 চনৰ 21 ফেব্ৰুৱাৰীত স্বাক্ষৰিত হৈছিল লাহোৰ ঘোষণাপত্ৰ। তদন্তনীৰ প্ৰাক প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফ আৰু ভাৰতৰ প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মাজত স্বাক্ষৰিত হৈছিল লাহোৰ ঘোষণাপত্ৰ। ঐতিহাসিক লাহোৰ ঘোষণাপত্ৰৰ মূল লক্ষ্য আছিল ভাৰত পাকিস্তানৰ মাজত শান্তি আৰু সুস্থিৰ সম্পৰ্কৰ স্থাপন। উল্লেখ যে 1998 চনৰ 28 মে'ত পাকিস্তানে 5টা পাৰমাণৱিক বোমাৰ পৰীক্ষা সম্পন্ন কৰিছিল। তাৰ পাছতে 1999 চনত 21 ফেব্ৰুৱাৰীত স্বাক্ষৰিত হৈছিল লাহোৰ ঘোষণাপত্ৰ। ভাৰতৰ প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীয়ে পাকিস্তানলৈ গৈ লাহোৰত ঘোষণাপত্ৰ স্বাক্ষৰিত কৰিছিল, কিন্তু পাকিস্তানে সেই চুক্তি উলংঘা কৰিছিল। নৱাব শ্বৰীফে কয়, সেয়া আমাৰে ভুল আছিল। 25 বছৰৰ পিছত নৱাব শ্বৰীফৰ স্বীকাৰোক্তি পুনৰ নগ্ন কৰিলে পাকিস্তানক। উল্লেখ যে লাহোৰ চুক্তি উলংঘা কৰি পাকিস্তানী সেনাই কাৰ্গিলেৰে ভাৰতত প্ৰৱেশ কৰি আক্ৰমণ কৰিছিল। ইয়াৰ ফলতে হৈছিল কাৰ্গিল যুদ্ধ। কিন্তু এই লাহোৰ চুক্তি ভংগৰ বাবে জেনেৰেল পাৰভেজ মুশ্বাৰফ দায়ী বুলি মন্তব্য কৰে নৱাজ শ্বৰীফে। সেই সময়ত প্ৰয়াত পাক ৰাষ্ট্ৰপতি জেনেৰেল পাৰভেজ মুশ্বাৰফে লাহোৰ চুক্তি উলংঘা কৰাৰ অভিযোগ শ্বৰীফৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।